কাইলৈ আমাৰ সৰুজনী ভাগৰ ডাঙৰটো পুতেকৰ ৰিজাল্ট নিদিব জানো? 25 তাৰিখ নহয় জানো কাইলৈ? ফোন এটাকে কৰোঁ মই। সি বা কি বা সপোন চপোন দেখিছে, কাইলৈ বা ৰিজাল্টটো কি হয়। হেল্ল' ডুগু, হেল্ল' শুনিছনে? ঐ মই এটাই কৈছোঁ আকৌ, ৰঙামাটি যে, পাহৰিলে নেকি মোক? ঐ এপা, কি খবৰ? কিয় পাহৰিম বাৰু কওকচোন। আপোনালোকে আহিবলৈ এৰি দিলে একেবাৰে। কিয়নো যাবলৈ সময় নোপোৱা হ'লো জাননে? আমাৰ এজনী আকৌ এবাৰ 10 পোৱাকৈ নাই জানো? তাইও সেই পঢ়া শুনা ঢেৰ লেঠাল উঠি, আকৌ তোৰটো নিচায়ো সেই বহুত বেমাৰ চেমাৰ হৈ থাকে, মোৰ গা ভালে নাইকিয়া হৈ থাকে, ঘৰ বাৰী খেতি পথাৰ কেনেকৈ যাওঁ বাৰু কচোন? এনেওতো ইভাগে কথা বতৰা হৈয়ে থাকে তহঁতৰ মাহঁতৰ লগত, তোৰ লগতহে বহুত দিন কথা পতা নাই। মই বোলো আজিতো খবৰ এটাকে লওঁ, কাইলৈতো ৰিজাল্ট দিব, তইনো কি বা কৈ আছ? কিনো ৰিজাল্ট আৰু, পৰীক্ষা দিলোঁ ৰিজাল্টটো দিবই, পৰীক্ষা হ'লেতো ৰিজাল্ট দিবই লাগিব, গতিকে দিব আৰু। সেইটোতো হয়েই, তথাপি দেচোন ৰিজাল্ট বুলি ক'লে এনেই কিবা এটা এক্সাইটমেণ্ট আহে নহয়। অৱশ্যে তোৰ বাৰু ৰিজাল্ট ভালেই হ'ব দেচোন, তথাপিও কিবা সপোন চপোন দেখিছ নাই বাৰু? কি সপোন দেখিছ এইকেইদিন? ৰিজাল্টৰ লগত আকৌ সপোনৰ কি সম্পৰ্ক থাকিলে হে? তই কি সপোন দেখিছ সপোনৰ ওপৰত ডিপেণ্ড কৰি সেই ৰিজাল্টটো আহিব, নাজানো নেকি? কচোন ক, কেনেকুৱা সপোন দেখিছ এইকেইদিন তই? নাই, মই সপোন চপোন নেদেখোঁৱেচোন। জানেচোন মোৰ টোপনি কেনেকুৱা, সেনেকুৱা টোপনি ধৰ সপোন চপোন দেখি নেকি কিবা? তথাপিও কিবা এটা দেখিছ চাগে দেচোন, কচোন তই মনত পেলা, তেতিয়াতো এনেই অকণমান আওভাও এটা থাকিব আৰু কাইলৈ ৰিজাল্টটো কেনেকুৱা হ'ব। অকণমান ভাবিব লাগিব ৰ'ব। মনত পৰি গ'ল। ক সোনকালে ক, মোৰ আকৌ ভাত বনাবলৈ দেৰি হৈছে নহয়। মনত পৰিলে। কালি মই সপোনত দেখিলোঁ এটা নিজান বাটত মই ৰাতি অকলে গৈ আছোঁ। লগত কোনো নাই, চাৰিওফালে জিলিয়ে মাতিছে, মোৰ অলপ ভয় লাগিছে। তেনেতে অলপ দূৰ দেখিলোঁ এটা ঘৰটোৰ পৰা পোহৰ আহি আছে। মই বোলো তাতে সোমোৱাকৈ যাওঁ, কোনোবা আছে। তাৰপিছত মই গৈ পেলাই দৰ্জা ঠকঠকাব ধৰিলোঁ। তাৰপিছত ভিতৰৰ পৰা মানুহ এজনে দৰ্জাখন খুলি দিলে। মইতো আচৰিত, দৰ্জা খুলি দেখি আপোনাক দেখিছোঁ। কি ক? মোক দেখিলি তই? তাৰপিছত কি হ'ল কচোন কথাত? তাৰপিছত কিয় মই গৈ পূৰা হোৱা বমি কৰিব ধৰিলোঁ নহয়, কাৰণ নাজানো কি হ'ল। তাৰপিছত আৰু আচৰিতকৈ জানেনে, আপুনি সেইখিনি পূৰা চেলেকি খাবলৈ ধৰিছে। কি ভূতৰ কথা ক'বলৈ আহিছ তই? তোৰ নিচিনা লগত কথা পতাই ভুল হয় মোৰ।